হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম এটা গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যন আৰু সেই ন'টিফিকেশ্যনটো আহিছে আছাম গভাৰ্মেণ্টৰ ফালৰ পৰা চ' আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰি ৰেজিষ্ট্ৰেশ্যনৰ কথা শুনিছিলে এতিয়া মই ইয়াতে ভিডিঅ'টোত আপোনালোকক ভালকৈ বুজাই দিম আকৌ যাতে কমেণ্ট ছেকশ্যনত একেখিনি প্ৰশ্নকে আপোনালোকে উত্থাপন নকৰে কাৰণ আগতেও মই কিছুমান ভিডিঅ'জ বনাইছিলোঁ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰি ৰেজিষ্ট্ৰেশ্যনৰ কথাত ইয়াতে ডেট চেটবিলাক মই কি বুলি কয় স্পেচিফিকেলি বা ক্লিয়াৰলি মেনশ্যন কৰি দিয়াৰ পিছতো আপোনালোকে পাছত আকৌ সুধি থাকে চ' গোটেইখিনি আকৌ ৰিপিট কৰাটো পচিবল নহয় ছ' ভিডিঅ'টো এবাৰ শুনি লওক ছ' যিসকলে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ঠিক আছে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ আগতে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে বা ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদিহে কোনোবাই ছেকেণ্ড জানুৱাৰী পাছত যদি এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰিছে বা আপডেট কৰিছে তেতিয়াহ'লে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো কাট আপড ইতে লিখিছে কেণ্ডিডেটছ ৰেজিষ্টাৰ্ড বিফ'ৰ ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন এমপ্লয়মেণ্ট এক্সেজ আছাম আৰ ৰিকুৱেষ্টেড ফৰ ৰি ৰেজিষ্ট্ৰেশ্যন ঠিক আছে চ' দুই জানুৱাৰী দুহেজাৰ চৌবিছ বৰ্ষৰ আগতে যদি কোনোবাই আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেতিয়াহ'লে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যদি ছেকেণ্ড জানুৱাৰী দুই জানুৱাৰী দুহেজাৰ চৌবিছ বৰ্ষৰ পাছত যদি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেতিয়াহ'লে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে ছেকেণ্ড জানুৱাৰীৰ পিছত থাৰ্ড জানুৱাৰীতো যদি কোনোবাই ৰি ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেনেহ'লে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে আৰু ৰি ৰেজিষ্ট্ৰেশ্যন কৰিলে মানে আপোনালোকৰ যোনটোৱে এক্সপায়াৰী পিৰিয়ড থাকে এম্প্লয়মেণ্ট এক্সেঞ্জখনৰ সেইখনৰ একেই থাকে এক্সপায়াৰী পিৰিয়ডত আপোনালোকে আকৌ কি বুলি কয় ৰিনিউ কৰিব লাগিব ঠিক আছে ছ' ৰি ৰেজিষ্ট্ৰেশ্যন কৰিলে আপোনালোকৰ এম্প্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰটো চেঞ্জ নহয় যাত ৰি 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 ৰেজিষ্ট্ৰেশ্যন এইটো কাৰণে কৰিব কৈছে গভৰ্ণমেণ্টে ছেভা ছেটু পৰ্টেলৰ থ্ৰুৱেদি আজিকালি গোটেইখিনি ডাটা ৰেকৰ্ড ৰাখে চ' পুৰণা ডাটা হয়তো গভৰ্ণমেণ্ট লাহে লাহে ডিছপ'জ কৰিব সেইকাৰণে ৰিৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে কেণ্ডিডেটসকলক ৰিকুৱেষ্ট কৰি আছে ছেকেণ্ড জানুৱাৰী দুহেজাৰ চৌবিছ বৰ্ষৰ আগতে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেওঁলোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰি ল'ব এতিয়া ৰিৰেজিষ্ট্ৰেশ্যন কৰিব হ'লে ছেবা চেৰটো প'ৰ্টেলটোৰ থ্ৰুৱেদি আপোনালোকে ৰিৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এজ চুন এজ পচিবল আৰু আৰু এনেই জেনেৰেলি গভাৰ্মেণ্টে ফিফটিন আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে লাষ্ট ডেট দিছিলে ৰি ৰেজিষ্ট্ৰেশ্যনৰ কিন্তু এতিয়া যিহেতু বহুতখিনি কেণ্ডিডেটছে কৰিব নোৱাৰিলে টেকনিকেল প্ৰব্লেমছ পালে বা কিবা নিজৰো কিছুমান প্ৰব্লেমছ পালে চ' সেইটো কাৰণে গভাৰ্মেণ্টে কি কৰিছে ৰি ৰেজিষ্ট্ৰেশ্যনৰ যোনটো চাৰ্ভিছ আছে ছেভাছেটু পৰ্টেলত সেইটো এক্সটেণ্ড কৰিছেটি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' এইটো এই গোটেই বছৰটোৰ বছৰটোৰ শেষৰ দিনাখন থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে এম্প্লয়মেণ্ট এক্সেঞ্জ ৰি ৰেজিষ্ট্ৰেশ্যন পৰ্টেলটোত আপোনালোকে ছেবাছে প'ৰ্টেলত গৈ পেলাই ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ঠিক আছে আপোনালোকৰ এতিয়া ৰি ৰেজিষ্ট লাষ্ট ডেটটো হ'ল থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু এবাৰ ৰিপিট কৰিছোঁ যিসকলে ছেকেণ্ড জানুৱাৰী দুহেজাৰ চৌবিছ বৰ্ষৰ পাছত ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে ইয়াতে ক্লিয়াৰলি উল্লেখ কৰা আছে যিসকলে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এবাৰ আকৌ এবাৰ পঢ়ি দিছোঁ কেণ্ডিডেটছ ৰেজিষ্টাৰ্ড বিফ'ৰ ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ অফ আম আৰ ৰিকুৱেষ্টেড ফ'ৰ ৰি ৰেজিষ্ট্ৰেশ্যন থ্ৰু ছেভা চেটু পৰ্টেল এজ চুন এজ পচিবল ফৰ দি কনভিনিয়েঞ্চ অফ দিছ কেণ্ডিডেটছ দা ৰি ৰে ৰেজিজিজিষ্ট্ৰেচন চাৰ্ভিছ অন ছেবা চেটু পৰ্টেল হেজ বিন এক্সটেণ্ডেড আপ টু থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' এতিয়া আপোনালোকে বৰ্তমান পোন্ধৰ আগষ্ট আছিলে লাষ্ট ডেট কিন্তু এতিয়া এক্সটেণ্ড কৰি থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে আছে এই সময়ছোৱাত আপোনালোকে সোনকালে ৰি ৰেজিষ্ট্ৰেশ্যন কৰি লওক যিসকলে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ আগতে ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিলে যিসকলে ছেকেণ্ড জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পাছত ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেওঁলোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগিব ঠিক আছে আপোনালোকৰ এইখিনি বস্তু স্পষ্ট হ'ল চ' এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ কাৰণ আপোনালোকে যদি কেনেবাকৈ ৰিজিষ্ট্ৰেশ্যন নকৰে তেতিয়াহ'লে আপোনালোকে কিন্তু ভৱিষ্যতলৈ আছাম গভাৰ্মেণ্টৰ বা এ পি এছ চিৰ বা যিকোনো তেনেকুৱা ধৰণৰ একজামছ দিবৰ কাৰণে আপোনালোকে ডিচকোৱালিফাইড হ'ব চ' গভৰ্ণমেণ্টে এক্সেপ্ট নকৰিব চ' পাছত আৰু কমপ্লেইন দিও লাভ নাই বহুতখিনি সময় দিছে এতিয়াও পাঁচ পাঁচ ছমাহ সময় আছে আপোনালোকৰ হাতত চ' ৰি ৰেজিষ্ট্ৰেশ্যন সোনকালে কৰি ল'ব নহ'লে পাছত আছাম ডায়েৰী ৰিক্ৰুইটমেণ্টত বা অন্যান্য কিবা চাকৰি পালেও ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকক ৰিজেক্ট কৰি দিব ঠিক আছে পুৱা চাকৰি এটা পায়ো নোপোৱাতকৈ ৰিজেজিষ্ট্ৰেশ্যনটো কৰি ল'ব গভৰ্ণমেণ্টৰ এইটো অৰ্ডাৰ হয় ঠিক আছে ছ' এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী আপোনালোকে যদি কিছুমান এক্সামছৰ কাৰণে প্ৰিপেৰেচন কৰি আছে তেতিয়াহ'লে এভেইলেবল ক'ৰ্ছে আছে আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা ক'ৰ্চ কিনি থৈছিলে এবাৰ জনাই দিব কাৰণ কিছুমান ক'ৰ্ছৰ মেটেৰিয়েলছ কমন হয় বহুতবিলাক ক'ৰ্ছৰ লগত চ' তেতিয়া মই কমন মেটেৰিয়েলছখিনি বাদ দি যোনখিনি এক্সট্ৰাকৈ লাগিব সেইখিনি দি দিম তেতিয়া কোৰ্চটোৰ দামটো কমি যাব চ' কৰ্ছেবিলাক হ'ল এ পি এছ চি এনফৰ্চমেণ্ট ইনস্পেক্টৰৰ ফুল কৰ্চ এেইলেবল আছে আছে থ্ৰী ছেভেণ্টি ফাইভত ঠিক আছে ইয়াতে গোটেই ফুল কৰ্চটো কভাৰ হৈছে এ পি এছ চি এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি চি এল ই জি এছ এলৰ ফুল ক'ৰ্ছ এভেইলেবল আছে জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু মেথমেটিক্স ডেছক্ৰিপ্টিভ তিনিখন পেপাৰ কভাৰ হৈছে ৰুপিজ ফ'ৰ হাণ্ড্ৰেডত আৰু লগতে কাৰোবাৰ যদি কমাৰ্চৰ একাউণ্টেঞ্চিৰ ক'ৰ পেপাৰখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে এক্সটাৰনেল লিংকটো শ্বেয়াৰ কৰিম তাতে আপোনালোকে তিনি হাজাৰমান এম চি কোচ পাই যাব একাউণ্টেঞ্চিৰ ওপৰত উইথ এক্সপ্লেনেশ্যন তাৰ কাৰণে মোক এক্সট্ৰা পে' কৰিব লাগে এইটো ফ্ৰী হয় কাৰণ এইটো এটা এক্সটাৰনেল লিংক বাকী চাৰিশ টকাটো জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু মেথেমেটিক্স ডেছক্ৰিপ্টিভৰ কাৰণে ছাৰ্চ কৰিম এ পি এছ চি ৰিচাৰ্চ এচিষ্টেণ্ট যিহেতু পৰীক্ষা আহি আছে পঁচিছ তাৰিখে আছে নেকি এইটো মাহৰ চ' ৰিচাৰ্ছ এচিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আপোনালোকে ল'ব পাৰে পি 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 এছ চি কম্বাইন কম্পিটিটিটিভ প্ৰিলিমিনাৰী একজামেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্ট ফাইভ যিহেতু মাৰ্চ থাউণ্ড টুৱেণ্টি ফাইভত অনুষ্ঠিত হ'বলৈ গৈ আছে চ' অলৰেডি আন অিচিয়েল অফিচিয়েল চ'ৰ্চৰ পৰা কনফাৰ্মেশ্যন আহিছেই অলমষ্ট চ' আপোনালোকৰ প্ৰিলিমেনেৰি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ ফুল কৰ্চটো ল'ব পাৰে ফ'ৰ হাণ্ড্ৰেডত এ পি এছ চি চি ডি পি অ চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ যিহেতু আপোনালোকৰ পৰীক্ষা টুৱেণ্টি ফাৰ্ষ্ট এণ্ড টুৱেণ্টি ছেকেণ্ড অফ ছেপ্তেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত শ্বেডিউল কৰা হৈছে একৈছ আৰু বাইছ ছেপ্টেম্বৰ চ' তাৰ কাৰণে ফুল কৰ্চ এভেইলেবল আছে জেনেৰেল লিংক লিংক আৰু জেনেৰেল নলেজৰ ওপৰত তিনিশ টকাৰ আৰু কোনোবা যদি অপচনেল ছাবজেক্ট আছে অপচনে ছাবজেক্টছৰ কিছুমানৰ এক্সাৰ্নেল লিংকছ মই শ্বেয়াৰ কৰিব পাৰিম তাৰ কাৰণে আমাৰ একো চাৰ্জ নলওঁ কাৰণ এক্সটাৰনেল লিংক হয় ডাইৰেক্টলি মেটেৰিয়েল নাই চ' জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ থ্ৰী হাণ্ড্ৰেড বাকী সেইটো ক'ৰ্চ কিনাৰ পিছত আপোনালোকৰ অপচনেল ছাবজেক্ট কি হয় এইটো এবাৰ মোক কৈ দিব জনাই দিব যদি আপোনালোকৰ অপচনেল ছাবজেক্টছটো এভেইলেবল থাকে তেতিয়াহ'লে এক্সটাৰনেল লিংক মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম সেইটো ফ্ৰী হ'ব ঠিক আছে এইখিনি বস্তু জনাই দিব আৰু লগতে গোটেইবিলাক কৰ্চ পি ডি এফ ফৰ্মেটত আছে আপোনালোকে হোৱাটছএপতে পাই যাব আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা কৰ্চ কিনি থৈছিলে এবাৰ জন দিব আছাম ডাইৰেক্ট ৰিকুইটমেণ্টৰ পৰীক্ষা আহি আছে ছেপ্টেম্বৰ অক্টোবৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ তাৰ কাৰণে ফুল কৰ্চ এভেইবল আছে থ্ৰী ফিফটিত উইমে এণ্ড চাইড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ এতিয়া বৰ্তমান এতিয়া খবৰ পোৱা নাই কিন্তু এইটো চাগে সোনকালে অনুষ্ঠিত কৰিব কোনোবা এটা দিনত তাৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী ফিফটিত আছাম পুলিচৰ পৰীক্ষা আহি আছে বাৰু সোনকালে আপোনালোকে নটিফিকেশ্যন এইটো মাহতে পাই যাব আছাম পুলিচ এছ আই কনষ্টেবল আৰু অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল ক'ৰ্ছ এভেইলেবল আছে থ্ৰী ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ পৰীক্ষা আহি আছে ঠিক আছে এইটো অহা মাহত আছে চাগে চ' কম্পিউটাৰ অপাৰেটৰ কাৰণে ফুল কৰ্চ এভেইলেবল আছে থ্ৰী হাণ্ড্ৰেডত আপোনালোকে ল'ব পাৰে এ পি এ চি টুৰিজিম ডেভেলপমেণ্ট অফিচাৰৰ পৰীক্ষা মষ্ট প্ৰবেবলি অক্টোবৰত হ'ব আপোনালোকে এইটো মাহৰ লাষ্টত নহ'লে ছেপ্তেম্বৰ মাহত নটিফিকেশ্যন পাই যাব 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 তাৰ কাৰণে ফুল ক'ৰ্ছ এভেলেবল আছে থ্ৰী হাণ্ড্ৰেডত এ পি এ চি মটৰ ভেৰিকুল ইনস্পেক্টৰৰ ফুল ক'ৰ্ছ এভেইলেবল আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত ফ'ৰ হাণ্ড্ৰেড সেইটো পৰীক্ষাটো আপোনালোকৰ পৰহিলৈ আছে সফলাই ওঠৰ তাৰিখে চ' তাৰ কাৰণে জেনেৰেল ষ্টাডিজ পেপেৰেখনৰ কাৰণে ফুল ক'ৰ্ছ এভেবল আছে ল'ব পাৰে আৰু এই কৰ্চবিলাকত চৰি কাৰেণ্ট এফেয়াৰ্চ আপোনালোকে জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী বা জুলাই টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে পাই যাব বাকী আপডেটেড কাৰণ এফেয়াৰ্ছবিলাক আপোনালোকে প্ৰত্যেক মাহে পাই দিব তাৰ কাৰণে আপোনালোকে এডিচনেল পে' কৰিব নালাগে মোক চ' জাষ্ট হোৱাটচএপত এটা মেছেজ দিলেই হ'ল এজ নাও জুলাইলৈকে কভাৰ হৈছে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে বাকী আগষ্ট মাহৰ কাৰেণ্ট এফেয়াৰ্চটো ছেপ্টেম্বৰত পাই যাব আৰু কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনক আপোনালোকৰ কোনটো কৰ্চ লাগে কৰ্চৰ কণ্টেণ্টছ দি দিম কৰ্টৰ কৰ্চত কি কি থাকিব সেইখিনি জনাই দিম লগতে পে'মেণ্টৰ লিংক দিম পেমেণ্ট কৰাৰ লগে লগে গোটেই কৰ্চটো আপোনালোকে নিজৰ হোৱাটছএপত পি ডি এফ ফৰ্মত পাই যাব আৰু দুটা তিনিটা কৰ্চ যদি একেলগে কম্বাইন কৰি কিনে প্ৰাইচটো একেবাৰে কমি যাব কাৰণ কিছুমান কৰ্চৰ মেটেৰিয়েলছ কমন থাকে সেইটো কাৰণে মই আপোনালোকে এবাৰ জনাই দিব কৈছোঁ আৰু এই হোৱাটছএপ নাম্বাৰটোত আপোনালোকে অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী এই ভিডিঅ' ডেছক্ৰিপশ্যন চেক কৰক মোৰ এটা মোৰ লাইফৰ প্ৰথম পডকাষ্টটোৰ লিংক দি আছে পডকাষ্টটোত আপোনালোকে চাব কম্পিটিটিভ এক্সামছৰ ওপৰত মই অকণমান ডিছকাছ কৰিছোঁ সেইটোৰ পৰা আপোনালোকৰ হেল্প হ'ব বুলি আশা কৰিছোঁ পডকাষ্টৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ আৰু লগতে এই ক'ৰ্চখিনিৰ কথাও এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি সেই চেনেলটোৰ লিংকটো ভিডিঅ'টো ডেছক্ৰিপশ্যন শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবছক্ৰাইব কৰিব পাৰিব চ' দ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কমিটিভ একজামছবিলাক দিয়াৰ ক্ষেত্ৰত অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী ভিডিঅ' ডেছক্ৰিশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক ক'ৰ্চখিনিৰ কথা জানিবৰ কাৰণে মোৰ যোনটো ছেকেণ্ড চেনেল অসম আইকিও সেই চেনেলটোৰ লিংকটো দিয়া আছে লগতে যোনটো প'ডকাষ্ট লৈছোঁ প'ডকাষ্টটো বেছি দীঘল নহয় আপোনালোকে তাতে অকণমান মোক মৰম আৰু ছাপৰ্ট দিব পডকাষ্টটো এবাৰ চাব বেছি দীঘল নহয় আপোনালোকে তাতে কম্পিটিটিভ একজামছৰ ওপৰত বহুতখিনি জানিব পাৰিব আৰু মোক পাৰ্চনেলি দেখাও পাব তাতে ঠিক আছে পডকাষ্টৰ লিংকটো এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিছোঁ বাকী ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যন চেক কৰক ক'ৰ্চখিনিৰ কাৰণে বাকী ইমানখিনি আছিলে মোৰ ভিডিঅ'জবোৰ চাই যদি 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 ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট চেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে নিশ্চয় মই আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়েৰ ফ্ৰেণ্ডছ ভাৰত মাতি জেই জয়াই অসম